আজি আপোনালোকৰ মাজলে 5 প্ৰকাৰৰ বেছন ফেচ পেক লৈ আহিছোঁ আৰু ইয়াত থাকিব আপোনালোকৰ প্ৰথমটো পিগমেণ্টেশ্যনৰ ওপৰত। পিগমেণ্টেশ্যন হৈ গৈছে আপোনালোকৰ স্কিনত যদি বহুত বেছি স্কিন গ্লো নোহোৱা হৈছে তেন্তে প্ৰথম ফেচ পেকটো চাব, আৰু যদি আপোনালোকৰ স্কিনত বহুত বেছি বয়সৰ চাপ পৰিছে তেন্তে আপোনালোকে ছেকেণ্ড ফেচ পেকটো চাব, আৰু যদি আপোনালোকৰ স্কিনত গ্লো নোহোৱা হৈছে থাৰ্ড ফেচ পেকটো চাব। যদি আপোনালোকৰ স্কিনত ছানটেন হৈ গৈছে, ৰ'দে পুৰি স্কিন একেবাৰে বেয়া হৈ গৈছে তেন্তে আপোনালোকে ফ'ৰ্থ ফেচ পেকটো চাব, আৰু যদি আপোনালোকৰ স্কিনত একনি পিম্পলছ হৈ গৈছে, পিম্পলছৰ পৰা দাগ হৈ গৈছে তেন্তে আপোনালোকে 5 নম্বৰ ফেচ পেকটো চাব। বেছন আমি সকলোৱে লগাওঁ, কিন্তু কিহৰ লগত বেছন মিক্স কৰিলে আমাৰ স্কিনৰ পিগমেণ্টেশ্যন ঠিক হ'ব, ডাৰ্ক স্পট ঠিক হ'ব, কিহৰ লগত মিক্স কৰিলে আমাৰ স্কিনৰ একনি পিম্পলছ ঠিক হ'ব, কিহৰ লগত মিক্স কৰিলে আমাৰ স্কিন বহুত বেছি ক্লিয়াৰ হ'ব, গ্লো কৰিব, সেইসমূহো জানিব লাগিব। সেইটো কাৰণে চাই থাকক ভিডিঅ'টো। মই সকলোখিনি আপোনালোকক এটা এটা ফেচ পেকত দেখুৱাই যাম। প্ৰথমতে মই আপোনালোকক বেছনৰ বিষয়ে অলপ কৈ লৈছোঁ। বেছনে আমাৰ স্কিনৰ অইল কণ্ট্ৰল কৰে, যিহৰ পৰা আমাৰ স্কিনত বহুত বেছি অইল জমা নহয়, আমাৰ পিম্পলছো ঠিক হয়, ছানটেন ঠিক কৰে, লগতে একনি পিম্পলছ ঠিক কৰে, স্কিন বহুত বেছি ব্ৰাইট কৰে, গ্লো কৰে, এক্সফলিয়েট কৰে আমাৰ স্কিন। প্ৰথমটো ফেচ পেক বনাম আমি পিগমেণ্টেশ্যনৰ ওপৰত। যদি আপোনালোকৰ স্কিনত বহুত বেছি পিগমেণ্টেশ্যন হৈ গৈছে, স্কিনৰ গ্লো নোহোৱা হৈছে, স্কিনত বহুত বেছি ডাৰ্ক স্পট হৈ গৈছে তেন্তে আপোনালোকে এই ফেচ পেকটো ব্যৱহাৰ কৰিব। প্ৰথমতে লাগিব আমাক 2 চামুচ বেছন। আপোনালোকে নিজৰ জোখমতে লৈ ল'ব, আৰু তাৰপিছত লাগিব আমাক দৈ। দৈয়ে আমাৰ ডাৰ্ক স্পটসমূহ ঠিক কৰে, ছানবাৰ্ণ ঠিক কৰে, পিগমেণ্টেশ্যন দূৰ কৰে, স্কিন বহুত বেছি ব্ৰাইট কৰে, আৰু লগতে স্কিন বহুত বেছি হাইড্ৰেট কৰে। যদি আপোনালোকৰ ড্ৰাই স্কিনৰ প্ৰব্লেম আছে তেন্তে দৈয়ে আপোনালোকৰ ড্ৰাই স্কিনৰ প্ৰব্লেমো দূৰ কৰে। কেইচামুচমান মই ইয়াত দি লৈছোঁ দৈ, আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু এই পেকটো আপোনালোকে ফ্ৰিজত ৰাখি থ'লে 3-4 দিনমানলৈকে ইউজ কৰি থাকিব পাৰিব। সপ্তাহত 4-5 বাৰমান ইউজ কৰিব, আৰু আপোনালোকৰ স্কিনৰ চাব নিজে দেখা পাব পিগমেণ্টেশ্যন দূৰ হ'ব, ডাৰ্ক স্পট দূৰ হ'ব, বহুত বেছি স্কিন ক্লিয়াৰ হ'ব। আৰু এই ফেচ পেকটো আপোনালোকে ভালদৰে মুখখন ধুই ফেচ ৱাছ কৰি ল'ব, ৰাতি শোৱাৰ আগত লগালেও হ'ব। লগোৱাৰ পিছত আধা ঘণ্টামান ৰাখি ভালদৰে ঠাণ্ডা পানীৰে ধুই ল'ব। আৰু ইয়াৰ ছেকেণ্ড ফেচ পেকটো হ'ল বয়সৰ চাপৰ ওপৰত। যদি আপোনালোকৰ স্কিনত বহুত বেছি বয়সৰ চাপ পৰিছে, কপালখন কোচ খাই গৈছে, চকুৰ তলত কোচ খাইছে, স্কিনখন যদি আপোনালোকৰ টাইট নোহোৱা হৈছে তেন্তে আপোনালোকে এই ফেচ পেকটো সপ্তাহত 3-4 বাৰমান ইউজ কৰক, আপোনালোকে ৰিজাল্ট নিজে দেখা পাব। এই ফেচ পেকটোৰ কাৰণে প্ৰথমতে লাগিব আমাক বেছন। আপোনালোকে নিজৰ জোখমতে দি ল'ব। তাৰপিছত লাগিব আমাক হালধি। হালধি আপোনালোকে ঘৰত বনোৱা চব্জিৰ হালধি ইউজ নকৰিব, স্কিনত ইউজ কৰা হালধিও পোৱা যায়। হালধি আমাৰ স্কিনৰ টেন আঁতৰাই, একনি পিম্পলছ আঁতৰাই, স্কিন বহুত বেছি গ্লো কৰে আৰু ডাৰ্ক স্পটসমূহ আঁতৰাই, আৰু হালধিৰ লগত বেছন মিক্স হৈ আমাৰ বয়সৰ চাপো দূৰ কৰে। ইয়াৰ লগত অলপ মিক্স কৰি লৈছোঁ মই গোলাপ জল, আৰু এইখিনি ভালদৰে মিক্স কৰি ধুনীয়া ফাইন পেষ্ট এটা বনাই লৈছোঁ। আৰু এই পেষ্টটো আপোনালোকে ফ্ৰিজত ৰাখিব পাৰিব, 3-4 দিনলৈকে ব্যৱহাৰ কৰি থাকিব পাৰিব। ভালদৰে মুখখন ধুই ল'ব ফেচ ৱাছ কৰি, আৰু লগাই আধা ঘণ্টামান ৰাখি থ'ব। তাৰপিছত আপোনালোকে ধুই ল'ব, আৰু এই ফেচ পেকটো সপ্তাহত 3-4 বাৰমান ইউজ কৰিলে আপোনালোকে ৰিজাল্ট নিজে দেখা পাব। ছেকেণ্ড ফেচ পেকটো হ'ল আমাৰ গ্ল'য়িং স্কিনৰ কাৰণে। যদি আপোনালোকৰ স্কিনত গ্লো নোহোৱা হৈছে, স্কিন বহুত বেছি ডাৰ্ক হৈ গৈছে, পিগমেণ্টেশ্যন হৈ গৈছে, আপোনালোকৰ স্কিনখন দেখাত ভাল নোহোৱা হৈছে তেন্তে আপোনালোকে এই ফেচ পেকটো ইউজ কৰিব, আপোনালোকে ৰিজাল্ট নিজে দেখা পাব। এই ফেচ পেকটো বনাবৰ কাৰণে লাগিব আমাক বেছন, তাৰ লগতে লাগিব আমাক গাখীৰ। কেঁচা গাখীৰ ল'ম আমি, আৰু কেঁচা গাখীৰে আমাৰ স্কিন বহুত বেছি গ্লো কৰে, মইশ্চাৰাইজ কৰে, স্কিন ব্ৰাইট কৰে, আৰু নেচাৰেল ক্লিনজাৰৰ দৰে কেঁচা গাখীৰে আমাৰ স্কিনত কাম কৰে, বহুত বেছি ব্ৰাইট কৰে আমাৰ স্কিন। এই ফেচ পেকটো আমি ভালদৰে মিক্স কৰি ল'ম। মিক্স কৰাৰ পিছত এই ফেচ পেকটো আপোনালোকে ফ্ৰিজত 3-4 দিনলৈকে ৰাখিব পাৰিব। ফেচ পেকটো ভালদৰে মিক্স কৰা হৈ গ'ল, আৰু ভালদৰে আপোনালোকে মুখখন ফেচ ৱাছ কৰি ক্লিন কৰি ল'ব। তাৰপিছত লগাই আধা ঘণ্টামান ৰাখি ভালদৰে ঠাণ্ডা পানীৰে ধুই ল'ব। এনেদৰে আপোনালোকে সপ্তাহত 3-4 দিনমান যদি ইউজ কৰি থাকে আপোনালোকৰ স্কিন বহুত বেছি গ্লো কৰিব। আৰু 4 নম্বৰ ফেচ পেকটো হ'ল ছানটেনৰ ওপৰত। যদি আপোনালোকৰ স্কিন ৰ'দে পুৰিছে, বহুত বেছি ক'লা হৈ গৈছে, স্কিনৰ ব্ৰাইটনেছ নোহোৱা হৈছে, স্কিনৰ গ্লো নোহোৱা হৈছে তেন্তে আপোনালোকে এই ফেচ পেকটো ব্যৱহাৰ কৰিব পাৰিব। এই ফেচ পেকটো আপোনালোকে যদি আপোনালোকৰ ডিঙিটো ক'লা পৰিছে, ছানটেন পৰিছে, সেই তাতো লগাই আপোনালোকে ভাল ফল পাব। প্ৰথমতে লাগিব আমাক বেছন, আৰু তাৰ লগতে লাগিব আমাক নেমু। নেমুৱে আমাৰ স্কিনৰ ড্ৰাইনেছ দূৰ কৰে, লগতে বহুত বেছি স্কিন ব্ৰাইট কৰে, ছানটেন দূৰ কৰে, অইল কণ্ট্ৰল কৰে। আপোনালোকে এই ফেচ পেকটো মুখৰ লগতে ডিঙি বা অন্য ঠাইত যদি আপোনালোকৰ ছানটেন হৈছে তাতো আপোনালোকে ইউজ কৰিব পাৰিব। মই ইয়াত কেইচামুচমান লৈ লৈছোঁ নেমুৰ ৰস, আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম।
ভালদৰে মিক্স কৰাৰ পিছত এটা স্মুথ পেষ্ট বনিব তাৰ পিছত আপোনালোকে ভালদৰে মুখখন ধুই ল'ব বা য'ত লগাবলৈ আছে ভালদৰে সেই জেগাডোখৰ ক্লিন কৰি ল'ব আৰু অলপ ভালদৰে লগাই পেলানি আধা ঘণ্টামান ৰাখি ঠাণ্ডা পানীৰে ধুই ল'ব এনেদৰে এই ফেচ পেকটো যদি আপোনালোকে সপ্তাহত 3-4 বাৰমান ইউজ কৰি থাকে আপোনালোকৰ ৰ'দে পুৰা ছাল ঠিক হৈ আহিব আৰু এই ফেচ পেকটো আপোনালোকে ফ্ৰিজত 3-4 দিনমানলৈকে ৰাখিব পাৰিব আৰু একেবাৰে শেষৰ ফেচ পেকটো হ'ল আমাৰ পিম্পলছৰ ওপৰত যদি আপোনালোকৰ স্কিনত বহুত বেছি পিম্পলছ একনি পিম্পলছ হৈ গৈছে ডাৰ্ক স্পট হৈ গৈছে একনি পিম্পলছৰ পৰা তেন্তে আপোনালোকে এই ফেচ পেকটো সপ্তাহত 3-4 বাৰমান ইউজ কৰক আপোনালোকৰ একনি পিম্পলছো ঠিক হ'ব ডাৰ্ক স্পটো ঠিক হ'ব তাৰ কাৰণে লাগিব আমাক 2 চামুচ বেচন তাৰ লগতে লাগিব আমাক মৌজুলে আমাৰ স্কিনত নেচাৰেল ক্লিনজাৰৰ দৰে কাম কৰে ছানবাৰ্ণ ঠিক কৰে একনি পিম্পলছ ঠিক কৰে স্কিন বহুত বেছি ব্ৰাইট কৰে আৰু ইনষ্টেণ্ট গ্লো আনে আমাৰ স্কিনত তাৰপিছত লাগিব আমাক এডোখৰ নেমুৱে একনি পিম্পলছ ঠিক কৰাৰ লগতে ড্ৰাইনেছো দূৰ কৰে আৰু স্কিন বহুত বেছি ব্ৰাইট কৰে ভালদৰে এইখিনি বস্তু আমি মিক্স কৰি ল'ম মৌজুল এচামুচ লৈছোঁ আৰু 2 চামুচমান লৈছোঁ মই নেমুৰ ৰস এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম এই ফেচ পেকটো আপোনালোকে সপ্তাহত 3-4 দিনমান ফ্ৰিজত ৰাখিলে ইউজ কৰি থাকিব পাৰিব ভালদৰে এইখিনি মিক্স হৈ গ'ল ভালদৰে মুখখন আপোনালোকে ধুই ল'ব ফেচ ৱাছ কৰি আৰু লগাই আধা ঘণ্টামান ৰাখি ভালদৰে ঠাণ্ডা পানীৰে মুখখন ধুই ল'ব আৰু এই ফেচ পেকটো আপোনালোকে ইউজ কৰি থাকিলে লাহে লাহে আপোনালোকৰ একনি পিম্পলছৰ লগতে একনি পিম্পলছৰ ডাৰ্ক স্পট সকলো ভাল হ'ব আৰু আজি ভিডিঅ'টো আশা কৰোঁ সকলোৱে চাই ভাল পালে যিসকলে আজি নতুনকৈ মোৰ ভিডিঅ' চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ ভিডিঅ' লৈ আহোঁ লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ আহিছোঁ দিয়ক বাই